সমূহত ভোগৰ উৎসৱ ভোগালী, পথাৰত চহা কৃষকৰ শৈল্পিক প্ৰকাশ। প্ৰথমবাৰলৈ এনকেটিভিত ভেলাঘৰ প্ৰতিযোগিতা। ভেলাঘৰত ভাস্বৰ হ'ব লাগিব অসমীয়া সংস্কৃতি পৰম্পৰা। আমালৈ পঠিয়াওক ভেলাঘৰৰ এটা সৰু ভিডিঅ'। ভিডিঅ'টো পঠিয়াওক 7399013872 নম্বৰলৈ। অংশগ্ৰহণৰ অন্তিম দিন 14 জানুৱাৰী 2023। ফলাফল ঘোষণা হ'ব 17 জানুৱাৰীৰ প্ৰাইম মেট্ৰিক্সত। বিজয়ীলৈ আগবঢ়োৱা হ'ব নগদ ধনৰ লগতে আকৰ্ষণীয় পুৰস্কাৰ।